মে মাহৰ 29 তাৰিখত যেটো লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব সেই পৰীক্ষাৰ তিনিটা নতুন ইম্পৰ্টেণ্ট আপডেট আহিছে। যিসকল কেণ্ডিডেট DHS বা DHS FW বা DME বা আইছৰ গ্ৰেড 3 টেকনিকেল পোষ্টৰ মে মাহৰ 29 তাৰিখত পৰীক্ষা দিব বিচাৰিছে এই ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক। লগতে যিসকল কেণ্ডিডেট DLEDৰ এণ্ট্ৰেন্স পৰীক্ষা দিব বিচাৰিছে মে মাহৰ 29 তাৰিখত এই ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক। এক নম্বৰ ইম্পৰ্টেণ্ট আপডেটটো হ'ল গুৱাহাটী হাইকোৰ্টে নতুন অৰ্ডাৰ পাছ কৰিছে। ইয়াতে আছিলে গুৱাহাটী হাইকোৰ্টে নতুন অৰ্ডাৰ পাছ কৰিছে গ্ৰেড 3 টেকনিকেল পোষ্টৰ কিবা এটা টেকনিকেল পোষ্টৰ লিখিত পৰীক্ষাৰ অৰ্ডাৰ পাছ কৰা নাছিল। কিন্তু এতিয়া গুৱাহাটী হাইকোৰ্টে নতুনকৈ অৰ্ডাৰ পাছ কৰিছে আৰু ইয়াতে কেণ্ডিডেটৰ লিষ্ট দিছে। এই কেণ্ডিডেট এতিয়া পৰীক্ষা দিব পাৰিব মে মাহৰ 29 তাৰিখত। গুৱাহাটী হাইকোৰ্টে অৰ্ডাৰ পাছ কৰি যিখন নতুন লিষ্ট প্ৰকাশ কৰিছে কেণ্ডিডেটৰ, সেই লিষ্ট কেনেকৈ ডাউনলোড কৰিব তাৰ পিছত যিসকল কেণ্ডিডেটৰ এই লিষ্টত নাম আহিছে সেইসকল কেণ্ডিডেটৰ এতিয়া বেলেগকৈ ডাউনলোড কৰিব লাগিব এডমিট কাৰ্ড। কেনেকৈ লিষ্ট ডাউনলোড কৰিব, লগতে কেনেকৈ এডমিট কাৰ্ড ডাউনলোড কৰিব এতিয়া মই কেণ্ডিডেটক জনাম। লিষ্ট ডাউনলোড কৰিবলৈ, লগতে লিষ্টত নাম থকা কেণ্ডিডেট এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ কাম কৰিব এই ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক পাব। লিংকত ক্লিক কৰি এই পেজৰ তলত আহিব। এই পেজৰ তলত লিখা আছে লিষ্ট অফ কেণ্ডিডেট ফৰ গ্ৰেড 3 টেকনিকেল পোষ্ট আৰু ইয়াতে চেলক অৰ্ডাৰ পাছ কৰিছে গুৱাহাটী হাইকোৰ্ট। ইয়াতে ক্লিক কৰিব, তাৰপিছত লিষ্ট চাব পাৰিব। যিসকল কেণ্ডিডেটৰ লিষ্টত নাম থাকিব সেইসকল কেণ্ডিডেট কাম কৰিব। ইয়াতে চেলক ডাউনলোড এডমিট কাৰ্ড ইয়াতে ক্লিক কৰিব। তাৰপিছত ইয়াতে এপ্লিকেশ্যন নম্বৰ এণ্টাৰ কৰি জন্ম তাৰিখ এণ্টাৰ কৰি লগ ইন অপশ্যনত ক্লিক কৰি ডাউনলোড কৰিব পাৰিব এডমিট কাৰ্ড। আৰু যিসকল কেণ্ডিডেট পাছৱৰ্ড পাহৰি গৈছে সেইসকল কেণ্ডিডেট ইয়াতে চেলক লিখা আছে ফৰগট পাছৱৰ্ড ইয়াতে ক্লিক কৰিব। তাৰপিছত মোবাইল নম্বৰ এণ্টাৰ কৰি জন্ম তাৰিখ এণ্টাৰ কৰি ইয়াতে ক্লিক কৰিব। তাৰপিছত সেই মোবাইলত নতুন পাছৱৰ্ড লাভ কৰিব, সেই পাছৱৰ্ড দি আকৌ লগ ইন কৰি ডাউনলোড কৰিব পাৰিব এডমিট কাৰ্ড। দুই নম্বৰ ইম্পৰ্টেণ্ট আপডেটটো হ'ল DLEDৰ এণ্ট্ৰেন্স পৰীক্ষাৰ পুনৰ এডমিট কাৰ্ড ডাউনলোড কৰিব লাগিব। যিসকল কেণ্ডিডেট আগতে ডাউনলোড কৰিছিল সেইসকল কেণ্ডিডেটৰ পুনৰ ডাউনলোড কৰিব লাগিব, কাৰণ পৰীক্ষাৰ সময় ৰিচিডিউল কৰি দিছে, টাইম চেঞ্জ কৰি দিছে। আগতে যিটো পৰীক্ষাৰ সময় আছিল সেই সময়টো চেঞ্জ কৰিছে, সেইকাৰণে কেণ্ডিডেটৰ পুনৰ নতুনকৈ ডাউনলোড কৰিব লাগিব এডমিট কাৰ্ড। এতিয়া জানি লওক কেনেকৈ ডাউনলোড কৰিব এডমিট কাৰ্ড। মে মাহৰ 29 তাৰিখৰ DLEDৰ এণ্ট্ৰেন্স পৰীক্ষাৰ নতুনকৈ এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ কাম কৰিব এই ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক পাব। লিংকত ক্লিক কৰি এই পেজৰ তলত আহিব। তাৰপিছত ইয়াতে চাওক ডাউনলোড এডমিট কাৰ্ড লিখা আছে, ইয়াতে ক্লিক আৰু অপশ্যন আছে, ইয়াতে ক্লিক কৰিব। তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ পাব। ইয়াতে ফৰ্ম ফিল আপৰ সময়ত যিটো মোবাইল নম্বৰ দিয়া হৈছিল সেই মোবাইল নম্বৰ ইয়াতে এণ্টাৰ কৰিব। তাৰপিছত জন্ম তাৰিখ এণ্টাৰ কৰি লগ ইন অপশ্যনত ক্লিক কৰিব। তাৰপিছত ডাউনলোড কৰিব পাৰিব এডমিট কাৰ্ড। তিনি নম্বৰ ইম্পৰ্টেণ্ট আপডেটটো হ'ল কাছাৰ কৰিমগঞ্জ হাইলাকান্দি ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটৰ লিষ্ট প্ৰকাশ কৰিছে। গ্ৰেড 3 টেকনিকেল পোষ্টৰ মে মাহৰ 29 তাৰিখত লিখিত পৰীক্ষাৰ কেণ্ডিডেটৰ লিষ্ট প্ৰকাশ কৰিছে। এই লিষ্টত যিসকল কেণ্ডিডেটৰ নাম আহিছে সেইসকল কেণ্ডিডেটৰ বেলেগ লিংকত যাই ডাউনলোড কৰিব লাগিব এডমিট কাৰ্ড। কৰিমগঞ্জ হাইলাকান্দি আৰু কাছাৰ ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটৰ এডমিট কাৰ্ড লগতে লিষ্ট দেৰিকৈ দিছে, কাৰণ কাছাৰ ডিষ্ট্ৰিক্টত বানৰ পৰিস্থিতি বেয়া আছিল, সেইকাৰণে পৰীক্ষাৰ চেণ্টাৰ এৰেঞ্জ কৰা নাছিল। কিন্তু এতিয়া বানৰ পৰিস্থিতি ইম্প্ৰুভ হৈছে, সেইকাৰণে কেণ্ডিডেটৰ লিষ্ট দিছে, লগতে কেণ্ডিডেটক ডাউনলোড কৰিব দিছে এডমিট কাৰ্ড। যিসকল কেণ্ডিডেট কৰিমগঞ্জ হাইলাকান্দি কাছাৰ ডিষ্ট্ৰিক্টৰ হয় সেইসকল কেণ্ডিডেট লিষ্ট লগতে এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ কাম কৰিব এই ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক পাব। লিংকত ক্লিক কৰি ইয়াতে চাওক কৰিমগঞ্জ হাইলাকান্দি কাছাৰ ডিষ্ট্ৰিক্ট আছে, ইয়াতে ক্লিক কৰি লিষ্ট চাব পাৰিব। তাৰপিছত ইয়াতে ডাউনলোড এডমিট কাৰ্ড লিখা আছে, ইয়াতে ক্লিক কৰি ডাউনলোড কৰিব পাৰিব এডমিট কাৰ্ড। যদি পাছৱৰ্ড পাহৰি গৈছে তেতিয়াহ'লে কাম কৰিব ফৰগট পাছৱৰ্ড অপশ্যন আছে, ইয়াতে ক্লিক কৰি তাৰপিছত নতুনকৈ পাছৱৰ্ড মোবাইলত লাভ কৰিব, সেই পাছৱৰ্ড দি লগ ইন কৰি ডাউনলোড কৰিব পাৰিব এডমিট কাৰ্ড। এতিয়া কাম কৰক, এই ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক পাব। লিংকত ক্লিক কৰি ডাউনলোড কৰক এডমিট কাৰ্ড। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব।